মঙ্গলবাৰে স্বামী বিবেকানন্দ কেন্দ্ৰীয় বিদ্যালয়ত উলহ মালহেৰে 77 সংখ্যক স্বাধীনতা দিৱস পালন কৰা হয়। এই দিৱসৰ মূল কাৰ্যসূচী হিচাপে আছিল পতাকা উত্তোলন আৰু ছাত্ৰ ছাত্ৰীসকলৰ দ্বাৰা কুচকাৱাজ প্ৰদৰ্শন। বিদ্যালয়ৰ প্ৰাংগণত জাতীয় পতাকা উত্তোলন কৰে বিদ্যালয়ৰ সঞ্চালক সুদীপ্ত কৌশিকে। পতাকা উত্তোলনৰ পাছতে উপস্থিত ছাত্ৰ ছাত্ৰীসকলক উদ্দেশ্যি সঞ্চালক সুদীপ্ত কৌশিক আৰু বিদ্যালয়খনৰ প্ৰতিষ্ঠাতা অৰুণিমা দাসে স্বাধীনতা দিৱসৰ মহত্ব আৰু মুক্তিযুঁজাৰুসকলৰ ত্যাগ আৰু বলিদানৰ কথা উল্লেখ কৰি বক্তব্য প্ৰদান কৰে। কাৰ্যসূচীৰ পিছতে আয়োজন কৰা হৈছিল এটি সাংস্কৃতিক অনুষ্ঠান। বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীসকলৰ তত্বাৱধানত ছাত্ৰ ছাত্ৰীসকলে কেইবাটাও দেশপ্ৰেমমূলক নৃত্য আৰু গীতৰ অনুষ্ঠান পৰিৱেশন কৰি অনুষ্ঠানটিৰ সৌষ্ঠৱ বৃদ্ধি কৰে। বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ লগতে ভালে সংখ্যক অভিভাৱক উপস্থিত থকা এই কাৰ্যসূচীত বিদ্যালয়ৰ অধ্যক্ষ সঞ্জয় ধৰৰ শলাগৰ শৰাইৰে সামৰণি মাৰে। অসম আদিত্য, ডিব্ৰুগড়।